হাই গাইস, কি খবর আপনালোকৰ? আশা কৰো আপনালোক সকলোৰে খবৰ ভাল আৰু মোৰো খবৰ বিৰাতে ভাল। সো মই আজি আহিছোঁ ইয়াৰ ৰেষ্ট হাউচ ৰেষ্টুৰেণ্ট। ইয়াতে ধুনীয়া থালি পায়, থালি চিষ্টেমত হয় গোটেইবোৰ, আৰু বেলেগ বেলেগ ফুড আইটেমছো পায়। সো আপোনালোকক দেখাম আৰু আপোনালোকে চাই নিব ভিডিঅ'টো সকলোকে। সো বলক ভিডিঅ'টো আৰম্ভ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে ফাৰ্ষ্ট অফ অল মই আউটফিটটো চাই লওঁ। ইয়াত ধুনীয়া পিংক কালাৰৰ টি শ্বাৰ্ট এটা পিন্ধিছোঁ, লগত এটা স্কাৰ্ট আৰু এইটোৰ শ্বু এটা, মোৰ ফেভৰেট শ্বু। সো কেনেকুৱা লাগিছে, মোক কেনেকুৱা লাগিছে আপোনালোকে সেইটোও কমেণ্ট কৰিব। সো বলক এতিয়া আমি ভিতৰত যাওঁ। এটা ট্ৰেডিশ্যনেল ফ্লেটছ আছে ইয়াতে, চব ফটো চটোবোৰ ট্ৰেডিশ্যনেল মানে, আৰু ৰেষ্টুৰেণ্টখনৰ নামো যিহেতু ৰেষ্ট হাউচ ট্ৰেডিশ্যনেল ৰেষ্টুৰেণ্ট। চ' অলপ কি কি পায় আপোনালোকক মই মেনু চেনু চব ধুনীয়াকৈ দেখাম, মাত্ৰ চাই থাকিব আৰু ভিডিঅ'টো শেষলৈকে চাব। ৰেষ্টুৰেণ্টখন আছে পল্টান বজাৰ চোলাপাৰা। আপোনালোকে গুগলত যদি ৰেষ্টুৰেণ্টখনৰ নামটো মাৰে তেতিয়াহ'লে লোকেশ্যনটো ধুনীয়াকৈ পাই যাব। আচ্ছা, ফাইনেলি আহি গ'ল মোৰ থালিখন। মষ্ট প্ৰবেবলি মই কিমান ঘণ্টা ৰখিলোঁ, ডেৰ দুই ঘণ্টাটো মই আৰামত ৰখিলোঁ এইখন থালিৰ কাৰণে। ভেৰি ভেৰি ডিচএপইণ্টেড, মানে এতিয়া হাই উঠিছে অলপ অলপ, মোৰ বিৰাট খং উঠিছিলে আৰু মানে অভিয়াছলি খংটো উঠি মই বহুত দেৰি লাগে আৰু মেইনটেনেঞ্চৰ নামত মই মানে টেনৰ ভিতৰত জিৰ'ই দিওঁ সঁচাকৈ। বাৰু এতিয়া নহওক, এতিয়া এইখন বেচ থালি, এইখন ভেজ থালি, এইখনত 70 rupees দামটো, আৰু এইটো পৰ্ক ফ্ৰাই, ড্ৰাই ফ্ৰাই আৰু এইটো চিকেন কাৰী, এইটোৰ 80 rupees আৰু এইটো 80 rupees। হয় হয়, এইটো 80 rupees, এইটো 80 rupees। বাকী মই বেম্বু শ্বুট দিয়া মই একো নাখাওঁ, চ' মই অৰ্ডাৰ কৰা নাই। আৰু তিল দিয়া চিকেন আৰু তিল দিয়া পৰ্ক আছে নেকি সুধিছিলোঁ, বাট নাই তেওঁলোকৰ। চ' এইখিনিয়ে, আপোনালোকক জনাম কেনেকুৱা লাগে চাই। চ' মই এতিয়া আপোনালোকক কওঁ কি কি আছে। এইটো চাটনি, এইটো চাটনি আছে, এইটো আচাৰ, পিঁয়াজ আৰু এয়া হেৰি কি কয় জিঅ, আৰু এইটো আলু পিটিকা, পাপৰ, তাৰপিছত এইটো এইটো খাৰ হয়, এইটো দালি, এইটো বইল ভেজিজ, এইটো অকণমান এনেই চব্জি এটা, আৰু এইটো চিকেন কাৰী, এইটো পৰ্ক। চব বেয়া ভোক লাগিছে, মানে মই পাগল হৈ গৈছোঁ, মই কি কম, ভাষা নাই মোৰ, খাওঁ এতিয়া যি দিছে তাকে খাম। আৰু দালিটো, দালিটো অলপ বেছিয়ে পানী আছে, অ'কে চাউ ট্ৰাই কৰিম। টেষ্টটো বেয়া নহয় সঁচাকৈ কৈছোঁ, টেষ্ট ভাল দিলোঁ। আলু পিটিকাটো ভাল, আৰু আপোনাৰ যোনটো চাটনি আছে সঁচাকৈ ধুনীয়া, পুদিনাৰ চাটনি হয় আৰু আলু পিটিকাত ধুনীয়াকৈ ধনিয়া চনিয়া দিছে, দেখাই দিয়া ভালকৈ, ধনিয়া চনিয়া আছে আৰু এইটো চাটনিটো, চাটনিটো ভাল। খাৰটো মাহৰ দালি হয়, মাহৰ দালি খাৰ ভাল, ৰাইচ খাবলৈ ভাল, আৰু মিক্স চব্জিটো আলু আছে, আলুৱে আছে চোন, আৰু একো নাই আলুৰে কিবা নেকি। মানে খাব পাৰি আৰু ভালে, বাট বহুত বেছি উত্তম নহয়। আৰু ইমান টাইম ৰখিলোঁ অলৰেডি, মই ফাৰ্ষ্টতে ধৰি আছোঁ,
বা যি নহওক আপোনালোকে আহিব পাৰে, কিন্তু টাইম লৈ আহিব, বহুত টাইম লগায় ইয়াতে। এইটো বইল বইল স্কোৱাচ আৰু পৰ্ক ফ্ৰাই, সেইটো মই ট্ৰাই কৰোঁ। এইটো দেখিবলৈ ভালে, কিন্তু পৰ্ক আছে, পিঁয়াজ আছে, তোমাৰ ধুনীয়াকৈ এইখিনি লগাই পেলাই জলকীয়াটো গুচাই দিওঁ ৰ'ব দেই, মই মাৰা যাম। এতিয়া মই যাব ফ্ৰেছটো দিয়াৰ কাৰণে ধুনীয়া মিঠা মিঠা লাগিছে আৰু পিচেছবোৰ ধুনীয়া ফ্ৰেছ হয়। আপোনালোকে পৰ্ক ৰাইচ সেইটো ট্ৰাই কৰিব পাৰে, চিকেনটো ট্ৰাই কৰিব ৰাইচ আৰু চিকেনটো, চিকেনৰ পিচ আছে আপোনাৰ চাৰিটা সৰু সৰু, এইখিনি 80 rupees। বাইদেউ এটা কথা কওঁ, মানে যোনখন ভেজ থালি 70 rupees হিচাপে অলপ বেছি এক্সপেক্ট কৰিছিলোঁ, যিহেতু আৰু ভাল মই বেলেগ বেলেগ ৰেষ্টুৰেণ্ট বা হোটেলবোৰ ট্ৰাই কৰোঁ, আপোনালোকে জানে আৰু আপোনালোকেও গম পায়, মানে আইটেমছবোৰ বেছি থাকে অলপ আৰু অলপ কোৱান্টিটিবোৰো বেছি থাকে, ইয়াত অকণমান কম। ছ' আপোনালোকে যদি কোনোবাই চাই মোৰ ভিডিঅ'টো, আই হোপ নেক্সট টাইমলৈকে আপোনালোকে এইখিনি প্ৰগ্ৰেছ কৰিব, বাকী চব ভালে। আৰু এতিয়া চিকেনটো ট্ৰাই কৰোঁ, একদমেই চিম্পল, আদা নহৰু আৰু অকণমান জিৰা, বাকী ঠিকে আৰু চিম্পল। মোৰ ক'ব গ'লে পৰ্কটোৱে ভাল লাগে খাই পেলাই, এনেও আমাৰ পৰ্ক ভালে লাগে, চ' সেইটোৱে আৰু। অভাৰঅল আপোনালোকে আহিব পাৰে, বাট অকণমান খেলি মেলি হৈ আছে, অকণমান নতুন কাৰণে হ'ব পাৰে, আৰু লোকেশ্যনটো আপোনালোকে ডিছক্ৰিপশ্যনত পাব আৰু তাৰ উপৰিও আপোনালোকে যেতিয়া গুগলত চাৰ্চ কৰিব তেনেকৈ ভালকৈ পাই যাব। মই মানে যিমান আপোনালোকক দেখাই দিলেও বুজি নাপাব, তাৰপিছত আপোনালোকে ডিছক্ৰিপশ্যনত লোকেশ্যনটো চাই ল'ব আৰু মই খাই লওক। অলৰেডি বহুত ভোক লাগিছে, আপোনালোকে ভিডিঅ'টো চাই লওক। ফ্ৰেছ অকল খোৱা লোৱা হৈ গ'ল বাৰু, সেয়াই আৰু এক্সপেক্টেশ্যন অলপ মোৰ সেই হ'ল, হাৰ্ড হ'ল, মানে যেনেকৈ ভাবি আহিছিলোঁ বহুত বেছি এক্সাইটেড হয়, ইমান টাইম ৰখিব লগা হ'লেতো অশান্তি লাগিব দিয়কচোন, চ' মোৰো অকণমান অশান্তি লাগিলে, বাকী খাবলৈও বহুত বেছি উৎকৃষ্ট মানুহৰ নহয় ক'ব গ'লে, বাট খাব পাৰি আৰু এদিন। আৰু এটা কথা মই আপোনালোকক কওঁ, আপোনালোকে যেতিয়া ইনষ্টাগ্ৰামত ৰীলবোৰ দেখে বা ইউটিউবত ভিডিঅ'বোৰ দেখে, চব বস্তু ৰিচাৰ্চ কৰি পেলাই আপোনালোকে মানে ৰেষ্টুৰেণ্টবোৰত আপোনালোকে অকণমান চাই ৰিভিউ চিভিউ চাই পেলাইহে আহিব, মানে মই এটা কথাই ক'ব বিচাৰিছোঁ যে দেখাত চব বস্তু ধুনীয়া হ'লেই যে ভাল হ'ব তেনেকুৱা নহয়, আৰু মই এইটো নকওঁ যে মই আজি আহিয়ে এদিনতে জাজ কৰি পেলাম, বাট সেই আৰু এটা কথা আছে নহয়, ফাৰ্ষ্ট ইম্প্ৰেশ্যন ইজ দ্য লাষ্ট ইম্প্ৰেশ্যন, চ' মোৰ আজিৰ ফাৰ্ষ্ট ইম্প্ৰেশ্যনটো ইমান বেছি ভাল নহ'ল, মানে খানাটো প্লাছ এম্বিয়েঞ্চটো ধুনীয়া প্লাছ যোনটো মেনেজমেণ্ট এটা আছে, চ' সেই বস্তুটো সিমান এটা ভাল নালাগিলে। চ' সেই আপোনালোকে যেতিয়া আহিব, আপোনালোকে যিটো ৰেষ্টুৰেণ্টত আহে আপোনালোকে ৰিভিউ চিভিউ চাই পেলাই আহিব গুগল। আৰু আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে, আৰু যোৱা ভিডিঅ'বোৰত আপোনালোকে মোক মৰম দিছে তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ, আৰু আগলৈ মৰম দি থাকিব, আৰু ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু মোক যদি কিবা ক'ব লগা থাকে আপোনালোকে কমেণ্ট কৰি ক'ব, কিবা শুধৰাব থাকিলে শুধৰাই দিব, মোৰ ভাল লাগিব। আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰে, লকৰ প্ৰিয়ংকা বুলি আছে, আৰু ঠিক আছে, আজি লাগিছে, বাই বাই।